হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল আমাৰ অংঘৰ আৰু আজি আপোনালোকক এটা এডমিশ্যনৰ আপডেট দিম আৰু এডমিশ্যনটো আপোনালোকৰ হ'ল ভট্টদেৱ ইউনিভাৰ্চিটি বজালী এইটো একচুৱেলি আপোনাৰ পাঠশালা আছে আৰু ইয়াতে যিটো আপোনালোকৰ এডমিশ্যনটো আৰম্ভ বৰ্তমান চলি আছে আৰু ইতিমধ্যেই হাই ছেকেণ্ডেৰীবিলাক আপোনালোকৰ আৰম্ভ হৈ গৈছে আৰু এতিয়া যদি আপোনালোকে বিচাৰে তে ইয়াতে আপোনালোকে ডিগ্ৰী এডমিশ্যন ল'ব পাৰে আৰু ইয়াতে চাওক আপোনালোকৰ এডমিশ্যন অপেন বুলি লিখা আছে আৰু আমি যদি অলপমান ওপৰত যাওঁ ইয়াতে এডমিশ্যনত আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপোনালোকক দেখা পাব এইচ এছ এডমিশ্যন আপোনালোকৰ হৈ আছে আৰু যিটো আণ্ডাৰ গ্ৰেজুৱেট বি এ বা বি এছ চি এডমিশ্যন বৰ্তমান এডমিশ্যনৰ ফৰ্ম ফিলাপ আপোনাৰ চলি আছে আৰু বৰ্তমান যিটো পি জি এডমিশ্যন বা পি জি ডিপ্ল'মা এডমিশ্যন সেইবিলাক হোৱা নাই মই তাৰ যিটো আপোনালোকৰ যিটো ন'টিচ আহিছিলে সেই ন'টিছটো আপোনালোকক দেখাম টেবুলক আমি প্ৰথমতে ন'টিছখন চাই লওঁ আৰু তাৰপিছত ইয়াৰ বিষয়ে অলপমান কম ফ্ৰেণ্ডছ এইখন হ'ল ন'টিছ আৰু এই ন'টিছখন আপোনালোকৰ চাওক ইয়াতে লিখা আছে বাৰ জুলাই দুহেজাৰ বিছ চনত পাব্লিছ হৈছিল আৰু ইয়াতে নটিফিকেশ্যনত আপোনালোকৰ লিখা আছে এডমিশ্যন টু আণ্ডাৰ গ্ৰেজুৱেট এণ্ড প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী এণ্ড প'ষ্ট গ্ৰেজুৱেট ডিপ্ল'মা প্ৰগ্ৰেমছ একাডেমিক ছেচন টু থাউজেণ্ড টুৱেণ্টি টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু ইয়াতে নাম্বাৰ ওৱান নাম্বাৰ টু এনেকৈ আছে গভৰ্ণমেণ্ট এইডেড প্ৰগ্ৰেমছ আৰু চেল্ফ ফাইনেন্সিং প্ৰগ্ৰেমছ হিচাপত আছে আৰু ইয়াতে প্ৰথমতে আমি চাওঁ বেচিলৰ অফ আৰ্টছ বি এ ডিউৰেচন আপোনাৰ থ্ৰী ইয়াৰ ছিক্স ছেমিষ্টাৰৰ হয় আৰু এপ্লিকেশ্যন প্ৰচেছটো ষোল্ল জুলাইৰ পৰা আপোনাৰ আৰম্ভ হৈ গৈছে আজি হ'ল সোতৰ জুলাই আৰু ইয়াতে চাওঁ কি কি আছে বেচিল অফ আৰ্টছ বি এটো লিখা হৈছে উইথ অনাৰ্চ ইন এছামিছ ইকনমিক্স এডুকেশ্যন ইংলিছ জিঅ্ৰাফী হিষ্ট্ৰী ফিল'চফি পলিটিকেল ছাইন্স আৰু সংস্কৃত আছে আৰু এইটো আপোনাৰ বেচিল অফ আৰ্টছৰ নেক্সট আহিল আপোনাৰ বেচুলৰ অফ চাইন্সৰ দি আছে বি এছ চি উইথ অনাৰ্চ ইন বটানী কেমেষ্ট্ৰি জিঅ'গ্ৰাফী মেথামেটিক্স ফিজিক্স ষ্টেটিষ্টিক্স এণ্ড জুলজি এইকেইটা হ'ল আপোনালোকৰ গভৰ্ণমেণ্ট এডেড প্ৰ'গ্ৰেমছ আৰু ইয়াতে যদি আপোনালোকে কোনোবা বিচাৰে যে পাৰ্টিকুলাৰ কোনোবা এটা ছাবজেক্টৰ ওপৰত আপোনালোকে কৰিব বিচাৰে তে আপোনালোকে এপ্লাই কৰিব পাৰে যিহেতু আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছটো ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু দুই নম্বৰতে আহিল আপোনাৰ চেল্ফ ফাইনেন্সিং প্ৰগ্ৰেমছ চাওক এইবিলাকৰ ওপৰত যিটো গভৰ্ণমেণ্ট এডেড প্ৰগ্ৰেমছ আছে আপোনালোকৰ এডমিশ্যনটো ট'টেলি ফ্ৰী হ'ব আৰু ইয়াতে চেল্ফ ফাইনেন্সিং প্ৰগ্ৰেমছ আছে বি এ অনাৰ্ছ আছে ইন মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিম আৰু ইয়াতে ডেট দি আছে ষোল্ল জুলাই দুহেজাৰ বিছ আৰু বাকী যিটো মই কৈ আছিলোঁ যে প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী আপোনালোকৰ আৰম্ভ হোৱা নাই ইয়াতে আপোনালোকৰ লিখা আছে এম এ এন এছামিছ এম এছ চি জিঅগ্ৰাফী মেথামেটিক্স ফিজিক্স এণ্ড জিঅ'লজি টু বি এনাউন্স ঠিক তেনেদৰে প'ষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন প্ৰগ্ৰেমছ ইয়াতো আছে বাকীকেইটা কৰ্চ এক দুই তিনি এনেকৈ আছে এইটো আপোনাৰ এনাউন্স মোডত আছে আৰু ইয়াতে তলত কি লিখি আছে চাওক ফিজটো লিখা হৈছে এই গভৰ্ণমেণ্ট এডেড প্ৰ'গ্ৰেমছ নীল ইয়াতে যিটো আপোনাৰ গভৰ্ণমেণ্ট এডেড প্ৰগ্ৰেমছবিলাকৰ আপোনালোকৰ এডমিশ্যনটো নীল হ'ব ফি টো আৰু চেল্ফাই ফাইনেঞ্চিং প্ৰগ্ৰেমছবিলাক এডমিশ্যন ব্ৰাচাৰত যেনেকুৱা দিয়া আছে ঠিক তেনেদৰে আপোনালোকৰ এডমিশ্যনৰ ফিজবিলাক হৈ যাব আৰু ইয়াতে আৰু এটা ইম্পৰ্টেণ্ট কথা যিসকল ছাত্ৰ ছাত্ৰী আপোনালোকে এতিয়ালৈ ধৰক যিটো ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ ফালৰ পৰা যিটো এটা আপোনালোকক কোৱা হৈছিল যে আপোনালোকে ইউনিক আইডি এটা ক্ৰিয়েট কৰিব লাগে সেই ইউনিক আইডিটো প্ৰথমতে আপোনালোকে ক্ৰিয়েট কৰি ল'ব ইউনিক আইডিটো ক্ৰিয়েট কৰাৰ পিছতহে আপোনালোকে এডমিশ্যনৰ ফৰ্ম ফিল আপটো কাম আৰম্ভ কৰিব কাৰণ যেতিয়া আপোনালোকে ৰেজিষ্টাৰ কৰিব যাব তাতে সেইটো মেনচন কৰাটো অত্যন্ত জৰুৰী ফ্ৰেণ্ডছ এতিয়া আপোনালোকে হয়তো ভাবি আছে যে আমি এডমিশ্যন যে ল'ম কেনেকৈ ল'ম অনলাইনত কেনেকৈ কৰিব পাৰিম তাৰ কাৰণে আপোনালোকে যিটো হোম পেজ আছে হোমপেজতে আহি যাব অহাৰ পিছত যিটো এডমিশ্যন আছে সেই এডমিশ্যনৰ পাৰ্টিকুলাৰ যিটো আপোনালোকে এডমিশ্যন ল'ব ধৰক আপোনালোকৰ এইচ এছ এডমিশ্যন যদি ক্লিক কৰে ইয়াতে আমি যদি ক্লিক কৰোঁ ইয়াতে আৰু এটা আপোনালোকৰ পেজ ওলাব আৰু ইয়াতে পেজত আপোনালোকৰ কেইটামান কথা লিখা আছে চাওক নটিফিকেশ্যনত এডমিশ্যন ফৰ এইচ এছ ছাইন্স এণ্ড আৰ্টছ ইজ গয়িং অন এইটো বৰ্তমান চলি আছে আপোনালোকক কৈছিলোঁ যি ডিটেইলছ লাগে আপোনালোকে লৈ ল'ব বা ব্ৰাউজাৰটো ডাউনলোড কৰিব পাৰিব যিকোনো লাগে এলিজিবিলিটি হওঁক বা আপোনালোকৰ কোৰ্চ ৰিলেটেড হওঁক যিকোনো ব্ৰাউচাৰটো ডাউনলোড কৰি ল'ব ঠিক তেনেদৰে আপোনাৰ ইয়াতে ডিগ্ৰীও আছে বি এ বি এছ চিৰ আছে ইয়াতে ডিটেইলছটো লৈ ল'ব আৰু ব্ৰাউচাৰটো ডাউনলোড কৰি এবাৰ চাই ল'ব তাৰপিছত ইয়াতে চাইডতে আছে আপোনালোকক চাওক এপ্লাই নাও এপ্লাই নাও আহ ধৰক আপোনালোকে হাই ছেকেণ্ডেৰীত যদি এপ্লাই কৰে তেনেহ'লে ইয়াতে এপ্লাই নাও ক্লিক কৰিব ঠিক তেনেদৰে ডিগ্ৰীত যদি আপোনালোকে এপ্লাই কৰিব ইয়াতে এপ্লাই নহয় আপোনালোকে ক্লিক কৰিব আৰু ইয়াতে ফৰ্ম ফিল আপ গাইডলাইন ইন এছামিছ প্লিজ আপোনালোকে এইটো ডাউনলোড কৰি এইবাৰ চাই ল'ব কাৰণ ইয়াতে ধুনীয়াকৈ ইনষ্ট্ৰাকশ্যনটো আছে অসমীয়াত লিখা আছে কেনেকৈ আপোনালোকে প্ৰচেছটো কমপ্লিট কৰিব পাৰে সেইটো চাই ল'ব পাৰিব আপোনালোকক মই এবাৰ দেখাই আছোঁ ইয়াতে কি কি লিখা আছে ওপৰেপৰিকৈ আপোনালোকক দেখাই আছোঁ এবাৰ চাই লওক খালি এইখন হ'ল আপোনালোকৰ ফৰ্ম ফিল আপ গাইডলাইন আৰু এইখনতে লিখা আছে আপোনালোকে কি কি কৰিব লাগিব যেতিয়া আপোনালোকে ফৰ্ম ফিল আপৰ প্ৰচেছটো আৰম্ভ কৰিব ইয়াতে লিখা হৈছে নামভৰ্তিৰ প্ৰপত্ৰন পূৰণৰ সময়ত আবেদনকাৰী কৰিবলগীয়া আৰু ইয়াতে লিখা আছে কি কি কাম আপোনালোকে কৰিব লাগিব ইয়াতে লিখা আছে যেনেকে আপোনালোকৰ বৈধ মেইল আইডি থাকিব লাগিব এটা বৈধ মোবাইল নাম্বাৰ থাকিব লাগিব আৰু ৰঙীন ফটো চাইজ কিমান হব লাগিব গোটেইখিনি ইয়াতে ডিটেইলছ আছে এই ইনষ্ট্ৰাকশ্যন বিলাক প্লিজ আপোনালোকে ধুনীয়াকৈ এবাৰ চাই ল'ব আৰু এইবিলাক শেষ কৰাৰ পাছতহে আপোনালোকে কামটো আৰম্ভ কৰিব বহুতে কি কৰে আপোনালোকৰ ইনষ্ট্ৰাকশ্যনবিলাক ভালদৰে পঢ়ি নাচায় আৰু তাৰ কাৰণে পিছত আপোনালোকৰ ভুল হৈ যায় যাতে আপোনালোকৰ সেইটো ভুল নহয় সেইকাৰণে ৰিকুৱেষ্ট কৰিছোঁ এবাৰ এই ইনষ্ট্ৰাকশ্যনখিনি আপোনালোকে ভালদৰে চাই লৈহে কামখিনি আৰম্ভ কৰিব তে এতিয়া হ'ব আপোনালোকে এপ্লাই কেনেকৈ কৰিব পাৰে ফৰ্ম ফিল আপটো ধৰক আমি ডিগ্ৰীত এপ্লাই কৰিব লাগে জাষ্ট আপোনালোকে এপ্লাই নাও ক্লিক কৰক এপ্লাই নাও ক্লিক কৰাৰ লগে লগে ইয়াতে এখন ফৰ্ম এখন ওলাব আৰু ইয়াতে লিখা আছে চাওক ৰেজিষ্টাৰ্ড ইয়াৰ মোবাইল নাম্বাৰ ইমেইল এণ্ড ষ্টুডেণ্ট আই ডি আৰু ইয়াতে চাওক আপোনালোকৰ নিজৰ যিটো মোবাইল নাম্বাৰ থাকে মোবাইল নাম্বাৰ দিব তাৰপিছত ইমেইল আইডি এটা দিব তাৰপিছত আপোনালোকে প্ৰগ্ৰেমটো কি ইয়াতে আপোনালোকে যিহেতু ডিগ্ৰী কৰিব ইয়াতে সেইকাৰণে আছে দুটা ভাগ এটা হ'ল আৰ্টছ এটা হ'ল ছাইন্স আপোনালোকে আৰ্টছ ষ্ট্ৰীমত যদি কৰে আৰ্টছত ক্লিক কৰিব ছাইন্সত কৰিলে ছাইন্সত ক্লিক কৰিব কৰাৰ পিছত আপোনালোকৰ চাওক মই আপোনালোকক আগতে এটা কথা কৈছিলোঁ ইউনিক আইডিটো ইম্পৰ্টেণ্ট বুলি সেইকাৰণে ইয়াতে আপোনালোকে ইউনিক আই ডিটো ইয়াতে আপোনালোকে বঢ়াই দিব বঢ়াই দিয়াৰ পিছত চেন অ' টি পি যেতিয়া কৰে আপোনাৰ ফোনত এটা আপোনাৰ আই ডি এটা যাব এক্টিভেশ্যন ক'ড এটা যাব আৰু বাকীখিনি প্ৰচেছ তাৰপিছত আপোনালোকে আৰম্ভ কৰি দিব তে ফ্ৰেণ্ডছ এইটোৱে আছিল আপোনালোকৰ এটা ইনফৰ্মেশ্যন আৰু মই ভাবোঁ আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক কাৰণ বহুত ষ্টুডেণ্ট হয়তো এইখন ইউনিভাৰ্চিটিত আপোনালোকৰ নাম লগাবলৈ বিচাৰি আছে তে যিমান পাৰে শ্বেয়াৰ কৰিব টে টিল দেন থেংক ইউ টেক কেয়াৰ বাই বাই